নমস্কাৰ শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ যিসকলে বি এড কৰিম বুলি ভাবিছে বা শিক্ষকৰ বাহিৰেও যিসকলে বি এড কৰিম বুলি ইতিমধ্যে ভাবি আছে তেওঁলোকৰ কাৰণে বি এড সম্পৰ্কীয় এটি বিশেষ খবৰ দিবৰ কাৰণে চেষ্টা কৰিম। আমাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনৰ যিমানবিলাক বি এড কলেজ আছে এই বি এড কলেজবিলাকত এডমিশ্যন ল'বৰ বাবে আমি এটি বিশেষ পৰীক্ষা দিব লাগে আৰু পৰীক্ষাত পাছ কৰাৰ পিছত তাত দুবছৰীয়া বি এডৰ পাঠ্যক্ৰমত এডমিশ্যন ল'ব পাৰি। আৰু আজি এই ভিডিঅ'টোৰ জৰিয়তে তেনেকুৱা এটি খবৰে আপোনালোকৰ মাজলৈকে লৈ আহিবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো আগলৈকে পঠাওক, কাৰণ শিক্ষক হ'ব বিচৰা প্ৰত্যেকজন ব্যক্তিয়ে বি এড কৰাটো বাধ্যতামূলক বা ডি এল এড কৰাটো বাধ্যতামূলক। যিহেতু ডি এল এডৰ ব্যৱস্থা বৰ্তমান সাময়িকভাৱে বন্ধ হৈ আছে, গতিকে আমি বি এড কৰিবই লাগিব। তেনেহ'লে আহকচোন বি এড সম্পৰ্কীয় বিশেষ খবৰটো জানিবৰ কাৰণে চেষ্টা কৰোঁ। নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল, এইখন গুৱাহাটী ইউনিভাৰ্চিটিৰ তৰফৰ পৰা প্ৰকাশ পোৱা এখন এডমিশ্যন নোটিচ, আৰু সেই এডমিশ্যন নোটিচখন মই আপোনালোকক কৈ দিবৰ কাৰণে চেষ্টা কৰিম। বি এড কমন এণ্ট্ৰেন্স টেষ্ট ফৰ বি এড প্ৰগ্ৰেম এণ্ড এফিলিয়েটেড পাৰ্মিটেড কলেজেছ ইনষ্টিটিউচন আণ্ডাৰ গুৱাহাটী ইউনিভাৰ্চিটি ইজ শ্বিডিউল অন 6/8/2023, অৰ্থাৎ আগষ্ট মাহৰ 6 তাৰিখে বি এডৰ কমন এণ্ট্ৰেন্স, অৰ্থাৎ বি এডত এডমিশ্যন ল'বৰ কাৰণে যিটো এণ্ট্ৰেন্স দিব লাগে সেই এণ্ট্ৰেন্সটো অনুষ্ঠিত হ'ব 6/8/2023, অৰ্থাৎ আগষ্ট মাহৰ 6 তাৰিখে। অনলাইন এপ্লিকেশ্যন ফৰ্ম উইল বি লাইভ ফ্ৰম 6/7/2023 to 21/7/2023। আৰু ইয়াৰ বাবে যি অনলাইন প্ৰচেছ আৰম্ভ হ'ব জুলাই মাহৰ 6 তাৰিখৰ পৰা জুলাই মাহৰ 21 তাৰিখৰ ভিতৰত। ফৰ ডিটেইলছ প্লিজ ভিজিট ৱেবছাইট admissions.guwahati.ac.in। গতিকে শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, এই যে যিসকল শিক্ষক হ'বলগীয়া ব্যক্তি বা যিসকলে শিক্ষক হ'ম বুলি ভাবি আছে তেওঁলোকে যদি বি এড কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এই খবৰটো তেওঁলোকক দিয়ক, বা আপোনালোকৰ গাঁৱতে হওক ঘৰতে হওক বা এই অঞ্চলত যদি সেনেকুৱা ধৰণৰ ছাত্ৰ ছাত্ৰী আছে যিসকলে ইতিমধ্যে এই বি এড গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে আৰু বি এড কৰিম বুলি ভাবি আছে, গতিকে তেওঁলোকৰ কাৰণে এইটো সুবৰ্ণ সুযোগ। গুৱাহাটী ইউনিভাৰ্চিটিৰ তৰফৰ পৰা যি এই বি এডৰ কমন এণ্ট্ৰেন্স তাৰ তাৰিখ ঘোষণা কৰা হৈছে আগষ্ট মাহৰ 6 তাৰিখে অনুষ্ঠিত হ'ব আৰু অনলাইন জুলাই মাহৰ 6 তাৰিখৰ পৰা 21 তাৰিখৰ ভিতৰত সম্পন্ন হ'ব। ইতিমধ্যে এই আমাৰ বড়োলেণ্ড ইউনিভাৰ্চিটিৰ অন্তৰ্গত যিকেইখন বি এড কলেজ আছে তাৰ বাবেও এই ইতিমধ্যে নোটিচ দিয়া হৈছে, তাৰো অনলাইন চলি আৰম্ভ হ'ব, গতিকে আপোনালোকে তাতো খবৰ ল'ব পাৰে। ইতিমধ্যে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ ৱেবছাইটত গৈ আপোনালোকে সেইটো চাব পাৰে। গতিকে আপোনালোকৰ ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি জনালোঁ, যিমান পাৰে ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব, ধন্যবাদ। শ্ৰদ্ধা ছাৰ বাইদেউসকল, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।